So hello everyone, welcome to Learn Rise. My name is Jyotirma Patwari. My adi mood channel to tarai. My ata video series lo eisu. Aham history ata video series. Aham history series ata lo eisu. Junto kunbur porikhar babe. Aba amar aamar atai bur porikha jod history ahe. Then ADRE, naiba TET cam recruitment test, naiba health or porikha. Ene par ekor bivinna porikha. Ei history ki niye moy porwa. Naiba moy porabol. Porabol jod history ki niye kam dibo. So এইখিনি বস্তু মই বহুত ৰিসার্চ কৰি পেলাই ইম্পৰটেন্ট পইণ্টছবোৰ হাইলাইট কৰি কৰি পেলাই মই এটা ইজি শব্দ ইজি ভাষাত মই আপোনাৰ আগত প্ৰস্তুত কৰিছো এটা ইজি ল্যাংগুৱেজ মই লৈ আহিছো আপোনাৰ আগত আৰু মই ভালকৈ বুজাই যাম এইখিনি ডিমানখিনি পাৰো আৰু যদি এনেকুৱা টাইপৰ ভিডিঅৰ পৰা আপোনালোকে লাভৱান হোৱা বুলি ভাবে নাইবা এই ভিডিঅ' ছিৰিজটোৰ দ্বাৰা যদি আপোনালোকৰ লাভ হোৱা বুলি ভাবে নাইবা দৰকাৰ আছে বুলি ভাবে এইটো ভিডিঅ' ছিৰিজ কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব বিকজ এনেকুৱা টাইপৰ ভিডিঅ' বনাবৰ কাৰণে নিজেও খুবখিনি খুব লাইক ৰিচাৰ্চ কৰিবলগীয়া হয় যাতে অথেণ্টিক ইনফৰ্মেশ্যন আপোনালোকৰ আগত প্ৰভাইড কৰিব পাৰোঁ আৰু নিজেও সময় বহুতখিনি দিবলগীয়া হয় চ' কাইণ্ডলি যদি মোৰ লাইক কষ্টখিনি আপোনালোকে বুজি পায় নাইবা যদি মোৰ কষ্টখিনিৰ দ্বাৰা আপোনালোকৰ লাভ হৈছে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু যদি ছাবস্ক্ৰাইব নকৰে নাইবা আপোনালোকৰ সহযোগিতা মই নাপাওঁ তেতিয়াহ'লে মই গম পাম যে মোৰ ভিডিঅ'ৰ পৰা আপোনালোকৰ লাভ হোৱা নাই আৰু মই এই ভিডিঅ'বোৰ ডিছকণ্টিনিউ কৰিম নাইবা মই নবনাওঁ চ' আপোনালোকৰ লাভ হ'লেহে মই বনাম চ' আপোনালোকৰ লাভ কেনেকৈ হৈছে সেইটো আপোনালোকে মোক নিশ্চয় জনাব লাভ হৈছে নে নাই যাতে মই এই ভিডিঅ' ছিৰিজটো মই আগবঢ়াই নিব পাৰোঁ চ' বলক এই ভিডিঅ' ছিৰিজটো মই আৰম্ভ কৰোঁ চ' বেচিকেলি আসাম হিষ্ট্ৰীটো মই ফাৰ্ষ্ট অফ অল ভিডিঅ'টো আৰম্ভ কৰাৰ আগে আগে আপোনালোকৰ হেল্প হ'বৰ বাবে মই এটা লাইক এইটো কি বুলি কয় লাইক এটা ক্লাছিফিকেশ্যন এটা বনাই লৈছোঁ যে আমি ক'ৰ পৰা আৰম্ভ কৰিম আসাম হিষ্ট্ৰীটো আৰু ক'লৈকে যাম ক'ত শেষ কৰিম আমি এটা এখন চাৰ্ট এখন বনাই লৈছোঁ যাতে আপোনালোকৰ এটা অভাৰঅল আইডিয়া হৈ যায় যে কিমানখিনি বস্তু পঢ়িব লাগিব আৰু কিমানটা টপিক পঢ়িব লাগিব এটা যাতে অভাৰঅল আইডিয়া হৈ যায় আজি এই বনোৱা চাৰ্টখন যদি আপোনালোকে অলপমান লিখি লিখি পেলাই যদি লাইক পঢ়িব চেষ্টা কৰে তেতিয়াহ'লে আপোনালোকে গম পাব আপোনালোকে আপোনালোকে মানে ট্ৰেক ৰাখি যাব পাৰিব যে আজি কোনটো পঢ়ি আছোঁ আজি যদি এইটো পঢ়িছোঁ এইটোৰ পিছত অহা খণ্ডত কোনটো পঢ়িবলৈ যাম সেইটো এটা মানে আইডিয়া এটা ৰৈ যাব আপোনালোকৰ মাইণ্ডত আৰু এনেকৈ আপোনালোকে এটা এজাম্পশ্যন এটা কৰিব পাৰিব যে কিমান দিনৰ ভিতৰত মই এইখিনি শেষ কৰিব পাৰিম চ' আপোনালোকে লাইক এই চাৰ্টখন চাব চ' ফাৰ্ষ্ট অফ অল অসম হিষ্ট্ৰীৰ একদম পুৰণা সময়লৈকে যাওঁ আমি একদম পুৰণা সময়ত এক ছেকেণ্ড অ'কে চ' অসম হিষ্ট্ৰীৰ একেবাৰে পুৰণা সময়ত যাওঁ একেবাৰে পুৰণা সময়ত মানে আপোনালোকৰ অসুৰৰ টাইমত ৰজা হওক কিবা হওক এইবিলাকতো বহুত পিছতহে আহিছিলে তো আহোম হওক বহুত পাছতহে আহিছিলে কিন্তু একদম আগত তাহাঁতৰো আগত আহোমৰো আগত চুতীয়া কিংডমৰ আগত এইবোৰ মানে একদম পুৰণা যোনটো কাল আছিলে আমাৰ অসমৰ তেতিয়া কোনবোৰৰ মানে ৰাজত্ব চলিছিলে অসুৰৰ ৰাজত্ব চলিছিলে চ' আমি ফাৰ্ষ্ট অফ অল অসম হিষ্ট্ৰী ষ্টাৰ্ট কৰাৰ আগে আমি অসুৰৰ পাৰ্টটো আমি অলপমান চাই ল'ব লাগিব আমি অসুৰ ধৰি লওক আপোনালোকে শুনিছে নৰকাসুৰ ত' নৰকাসুৰ হওক নাইবা বনাসুৰ বন অসুৰ ত' মানে আমি এই অসুৰবোৰৰ বিষয়ে আমি পঢ়িম নাইবা আমাৰ কিছুমান মাইথলজিকেল কথা আছে আমাৰ যেনে কামাখ্যা মন্দিৰৰ লগত কোনটো অসুৰ জড়িত হৈ আছে চ' এনেকুৱা টাইপৰ লৰ্ড কৃষ্ণাৰ কথা পঢ়িম আমি লাইক ভেৰিয়াছ আমি টপিকছ এই অসুৰৰ পাৰ্টটোত কভাৰ কৰি যাম কিন্তু এই অসুৰৰ পাৰ্টটোৰ পৰাই বেছিভাগ কুৱেশ্যন নাহে কিন্তু ষ্টিল কেতিয়াবা এটা কুৱেশ্যনে দেখা দিয়ে সেইকাৰণে আমি এই টপিকটো স্কিপ কৰিব নোৱাৰোঁ তাৰপিছত অসুৰ পঢ়াৰ পাছত আমি কৰিব লাগিব বৰ্মন ডাইনেষ্টি অসুৰৰ ঠিক পিছতে আহিব বৰ্মন ডাইনেষ্টি ত' বৰ্মন ডাইনেষ্টিৰ ভিতৰত বহুতকেইটা আমি বৰ্মন দেখাম বহুতকেইটা আমি মানে লাইক ৰজাৰ আমি ৰেইন নাইবা আমাৰ ৰজাৰ ৰাজত্বকালৰ বিষয়ে আমি অলপ অলপ পঢ়ি যাব লাগিব কিছুমান মেইন মেইন পইণ্ট মই হাইলাইট কৰি যাম সেইবোৰ পইণ্টৰ পৰাই বেছিভাগ কুৱেশ্যনবোৰ দেখা দিয়ে চ' বৰ্মন ডাইনেষ্টি পঢ়া হোৱাৰ পাছত আমি চলাস্তম্ভ ডাইনেষ্টি নাইবা চলাস্তম্ভ ডাইনেষ্টিটো আমি চাব লাগিব চলাস্তম্ভ ডাইনেষ্টিটো আমি এটা পেৰেগ্ৰাফ এটা পঢ়িম তাতেও কেইটামান হাইলাইটেড পইণ্ট কিছুমান মই আপোনালোকক মেনশ্যন কৰি যাম যোনবোৰৰ বাবে লাইক আপোনালোকে সাজু হৈ থাকিব দেন আমি পাম চলাস্তম্ভ ডাইনেষ্টিৰ পাছতে আমি কি কৰিম পালা ডাইনেষ্টিৰ পৰা কুৱেশ্যন আহে দেই পালা ডাইনেষ্টিৰ পৰা কুৱেশ্যন আহে চ' ইয়াৰ কিছুমান হাইলাইটেড পইণ্ট আমি পঢ়ি যাব লাগিব পালা ডাইনেষ্টি যোৱাৰ পাছত শেষ হোৱাৰ পাছত দেন আমি পঢ়িম ফাৰ্ষ্ট ইণ্ডো মুছলিম ইনভেশ্যন ইনভেশ্যন মানে আমাৰ অসমত ইণ্ডো মানে মুছলিমবিলাকে কেনেকৈ সোমাইছিলে প্ৰথমতে ত' এনেকুৱা টাইপৰ আমি কিছুমান এটেক আমাৰ অসমত কোনে এটেক কৰিছিলে প্ৰথমতে চ' এই এটেক কিছুমান আমি পঢ়ি যাম এটেক ইন ফাৰ্ষ্ট ধৰি লওক এই ইণ্ডো মুছলিম ইনভেশ্যনত আমি তিনিটা টাইপৰ ইনভেশ্যন পাম প্ৰথম ছেকেণ্ড আৰু থাৰ্ড
তিনটা এডমিশন হবো আর তিনটাই পরীক্ষার পয়েন্ট অফ ভিউ পুরো গুরুত্বপূর্ণ তো এখিনি তো আমি লাইক আমার লাইক ইম্পর্টেন্স দিব লাগিব এখিনি তার পাছত ইন্দো মুসলিম ইনভেশনৰ পাছত আমি নেক্সট পাম ওকে নেক্সট আমি পাম কামাতা কিংডম কামাতা কিংডমৰ বহুত কুৱেশ্যন আহে আমি কভাৰ কৰি যাম বাৰু কামাতা কিংডমৰ গোটেইবিলাক পইণ্টছ হাইলাইটেড পইণ্টছ মই কভাৰ কৰি যাম কামাতা কিংডমৰ পাছত আহিল খেন ডাইনেষ্টি খেন ডাইনেষ্টিৰ কথা অকণমান পঢ়িব লাগিব আমি এক্সাম পইণ্ট অফ ভিউৰ পৰা অকণমান পঢ়িলে হ'ব তাৰপাছত আমি পাম চুটিয়া কিংডমৰ কথা আমি পঢ়িব লাগিব তো চুটিয়া কিংডমত চুটিয়া কিংডম থাকোঁতে আহোমৰ লগত চুটিয়া কিংডমে ক্লেছ হৈছিলে ফাইট হৈছিলে চ' সেই ফাইটবোৰৰ কথা পঢ়িম চুটিয়া এণ্ড আহোম কনফ্লিক্ট এইখিনি পঢ়িব লাগিব চুটিয়া কিংডমৰ পাছত আমি পঢ়িম কছাৰী কিংডম কছাৰীৰ মানুহবোৰ যে আছে চ' কছাৰীৰ মানুহবোৰৰ অৰিজিন কি সেইখিনি আমি পঢ়ি যাম কছাৰী কিংডম আৰু কছাৰী কিংডম এনেকুৱা নহয় যে তাহাঁতে পিছফুলি আছিলে তাহাঁতেও আহোমৰ লগত কাজিয়া কৰিছিলে চ' আহোম কছাৰী কনফ্লিক্টো আমি এই পাৰ্টটোত চাব লাগিব তাৰপাছত কছাৰী কিংডম শেষ হোৱাৰ পাছত আমি কি চাম নেক্সট আমি চাম কোচ কিংডম কোচ কিংডম কোচ কিংডম আৰু এখেতসকলেও শান্তি বহি থকা এখেতসকলেও অসমৰ লগত ফাইট চৰি আহোমৰ লগত ফাইট কৰিছে কনকুৱেষ্ট উইথ আহোম তো আমি এইখিনি চাব লাগিব এইখিনি চাই হোৱাৰ পাছত চবতকৈ গুৰুত্বপূৰ্ণ টপিকটোত আমি আহি পৰিম তো চবতকৈ গুৰুত্বপূৰ্ণ টপিকটো হ'ব আমাৰ আহোম কিংডম আমি আহোম কিংডম চবতকৈ গুৰুত্বপূৰ্ণ আৰু চবতকৈ অলপ কমপ্লিকেটেড বুলি কওঁ বিকজ নামবোৰ অলপমান কমপ্লেক্স হয় চ' মই কৈ যাম বাৰু চ' দেন আমি চাম আহোম কিংডম আহোম কিংডমত ষ্টাৰ্টিং ফ্ৰম চুকাফা চুকাফা ৰজাৰ পৰা আৰম্ভ কৰি পেলাই আমি বহুতকেইটা ৰজাৰ কথা পঢ়িম যেনেকৈ চুকলে চুকলেংমুং চুক্ৰামফা চুহুংমুং এনেকুৱা টাইপৰ বহুত ৰজাৰ কথা আমি পঢ়ি যাব লাগিব কোন ৰজাক কি বুলি কোৱা হয় লাইক ভেৰিয়াছ লাইক ৰজাৰ কথা আমি অলপ অলপ ডিটেইলছত কিছুমান হাইলাইটেড পইণ্ট আমি চাই যাব লাগিব যাতে পৰীক্ষাৰ আমাৰ এটাও যাতে কুৱেশ্যন এৰা নাযায় চ' এইটো চবতকৈ ইম্পৰ্টেণ্ট টপিক আমি পঢ়িবলৈ যাম এই আহোম কিংডমৰ পৰাই মই বহুতকেইটা ভিডিঅ' বনাব লাগিব বিকজ এইটো এটা ফাৰ্ষ্ট টপিক হয় এই আহোম কিংডমটো তাৰপিছত আহোমৰ পাছত আমি নেক্সট পঢ়িম ফাৰ্ষ্ট বাৰ্মিজ ইনভেশ্যন বাৰ্মাৰ পৰা যোনটো আমাৰ অসমত এটেক হৈছিলে ত' ফাৰ্ষ্ট বাৰ্মিজ ইনভেশ্যনৰ কথা আমি পঢ়িব লাগিব ত' ফাৰ্ষ্ট বাৰ্মিজ ইনভেশ্যন শেষ হোৱাৰ পাছত আমি এইটো পঢ়িম ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ কিছুমান যুদ্ধ হৈছিলে আমাৰ অসমৰ মানুহ আৰু বাৰ্মাৰ মানুহৰ লগত আমি কিছুমান যুদ্ধৰ সন্মুখীন হৈছিলোঁ অসমৰ মানুহবোৰে তাৰ পাছত আহিল ব্ৰিটিছ ব্ৰিটিছটো আগৰ পৰাই আছিলে বাৰু কিন্তু লাইক এইখিনি হোৱাৰ পাছত আমি অসমত ব্ৰিটিছৰ কি ৰোল লাইক ব্ৰিটিছে আমাৰ অসমৰ মানুহৰ লগত আমি অসমৰ লগত কেনেকুৱা টাইপৰ বিহেভ কৰিছিলে কি কৰিছিলে কেনেকৈ ৰোল কৰিব চেষ্টা কৰিছিলে আমি সেইবোৰ আমি এই পইণ্টত পঢ়িম ব্ৰিটিছ শেষ হোৱাৰ পাছত ব্ৰিটিছ শেষ হোৱাৰ পাছত আমি কি পঢ়িম লাষ্ট আমি কি কৰিম ৰিভল্ট অফ 1857 এইবোৰ ক্লাছ ছিক্স ছেভেন নট ছিক্স ছেভেন ক্লাছ এইটৰ পৰা আমি পঢ়ি আহিছোঁ ৰিভল্ট অফ 1857 1857ত আমি ব্ৰিটিছৰ এগেইনষ্টত কেনেকুৱা টাইপৰ আমি আমাৰ মানুহ ইণ্ডিয়াৰ মানুহে ৰিভল্ট কৰিছিলে সেইখিনি আমি চাম কিন্তু ইয়াতে আমি ইণ্ডিয়াৰ পাৰ্চপেক্টিভত নাচাওঁ আমি আসামৰ পাৰ্চপেক্টিভত চাম আমাৰ অসমৰ লাইক ব্ৰিটিছৰ লগত কেনেকুৱা ক্লেছ হৈছিলে 1857ত তো এনেকুৱা টাইপৰ বস্তুবোৰ আমি চাম চ' এইটোৱে আমাৰ লাষ্ট টপিক হ'ব এই ভিডিঅ' ছিৰিজটোৰ নাই বা অসম হিষ্ট্ৰীৰ এইটোৱে লাষ্ট টপিক হ'ব আৰু কিছুমান এডিচনেল টপিক আছে মই যোনবোৰ ভিডিঅ' বনাই গৈ থাকোঁতে আপোনালোকে গম পাই যাব পাৰোঁ কিন্তু মেইনলি এটা যোনটো ষ্ট্ৰাকচাৰ নাইবা যোনটো এটা জকা বুলি কওঁ নাইবা এটা চাৰ্টখন মই আপোনালোকক বনাই দিলোঁ তো এনেকুৱা টাইপৰে আমি মানে ছিৰিয়েলি আমি পঢ়ি যাব লাগিব চ' আই হোপ আপোনালোকে এটা আইডিয়া পাইছে যে একচুৱেলি আমি কি পঢ়িব লাগিব কিমানটা পঢ়িব লাগিব নাইবা কিমানটা মেইন টপিক পঢ়িব লাগিব চ' এতিয়া এইখিনি শেষ হোৱাৰ পাছত আমি ক'ৰ পৰা আৰম্ভ কৰিম আমি একদম ওপৰত যাওঁ অসুৰৰ পৰা আমি আৰম্ভ কৰিম